এশ কোটিৰ বিনিময়ত ৰাজ্যসভাৰ সাংসদ, ধনৰ বিনিময়ত ৰাজ্যপালৰ পদ। হয়, আচৰিত নহ'ব, ব্যয় কৰিব লাগিব এশ কোটি। যদি এশ কোটি ব্যয় কৰে তেন্তে নিশ্চিত ৰাজ্যসভা নিৰ্বাচনৰ বিজয়ী আসনৰ টিকট, আনকি ধনৰ বিনিময়ত ৰাজ্যপালৰ পদো পাব পাৰে যিকোনো প্ৰত্যাশীয়ে। শেহতীয়াভাৱে চি বি আইৰ জালত পৰিছে প্ৰবঞ্চকৰ এটা দল। যোৱা কেইমাহমান ধৰি সমগ্ৰ দেশতে প্ৰবঞ্চকৰ এটা দলে প্ৰতিশ্ৰুতিৰে দাবী কৰি আহিছিল বিভিন্নজনৰ পৰা ধন। চি বি আই ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে ঘটনাটোৰ সৈতে জড়িত চাৰিজনক। চি বি আই চাৰি প্ৰবঞ্চকৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ। 10 জুনত দেশৰ 15খন ৰাজ্যৰ 57খন আসনৰ বাবে অনুষ্ঠিত হৈছিল ৰাজ্যসভাৰ নিৰ্বাচন। চি বি আই সূত্ৰই প্ৰকাশ কৰা মতে দলটো সক্ৰিয় হৈ আছিল নিৰ্বাচনৰ পূৰ্বে। অভিযোগৰ ভিত্তিত আৰক্ষীয়ে ফোন নিৰীক্ষণ কৰিছিল প্ৰবঞ্চকৰ দলটোৰ বিৰুদ্ধে। ইয়াৰ পিছতেই পোহৰলৈ আহিছিল চাৰি প্ৰবঞ্চকৰ প্ৰবঞ্চনাৰ তথ্য। চি বি আইৰ মতে গ্ৰেপ্তাৰ কৰা চাৰিজন মহাৰাষ্ট্ৰৰ কৰমলকৰ প্ৰেম কুমাৰ, কৰ্ণাটকৰ ৰবীন্দ্ৰ বিত্তাল নায়ক, দিল্লীৰ মহেন্দ্ৰ পাল আৰোৰা আৰু অসমৰ অভিষেক বৰা বুলি চিনাক্ত কৰা গৈছে। ইয়াৰ উপৰিও মহম্মদ আজাদ খান নামৰ এজন ব্যক্তিক চাৰি প্ৰবঞ্চকৰ সহযোগী হিচাপে উল্লেখ কৰা হৈছে এজাহাৰত। ঘটনাক্ৰমে একনাথ সিন্দেৰ কেবিনেটত স্থান দিয়াৰ প্ৰতিশ্ৰুতিৰে মহাৰাষ্ট্ৰৰ এজন বিজেপি বিধায়কৰ পৰা 100 কোটি দাবী কৰিছিল ৰিয়া শেখ নামৰ এজন যুৱকে। ইয়াৰ পাছতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ৰিয়া শেখক। তাৰোপৰি চাৰি প্ৰবঞ্চকৰ সৈতে আন কোনো বৃহৎ চক্ৰ জড়িত আছে নেকি তাক লৈ আৰম্ভ হৈছে তদন্ত। এই চক্ৰৰ সৈতে অসমৰ কোনো সম্পৰ্ক আছে নেকি তাকো তন্নতন্নকৈ নিৰীক্ষণ কৰিছে চি বি আইয়ে। এই ক্ষেত্ৰত অসমৰ অভিষেক বৰা জড়িত থকা বিষয়টো তাৎপৰ্যপূৰ্ণ বিবেচিত হৈছে অসম আৰক্ষীৰ বাবে। জয়ন্ত প্ৰতিম দাসৰ ৰিপৰ্ট, ভিজন প্ৰাগ।